driver. তেখেত ব্যতিক্রম ব্যতিক্রম ভাবে এইভাবে কইছো কারণ তেখেতে লিখি উলাইছে 488 পৃষ্ঠার এখন কিতাব 488 পৃষ্ঠার এখন কিতাব লিখা সহজ নহয় তেওঁ গুটেই সমগ্র নৈখ বাছলা তেওঁ জি জীবন জি তেওঁ কেনে কই চলাইছিল কোৰ পৰা আৰম্ভ কৰিছিল সকলো কথাৰ লগতে তেখেতৰ বহু অভিজ্ঞতা সন্নিবিষ্ট হৈ আছে কিতাবখনত কিতাবখনৰ গোৰাকী আছে কিতাবখনৰ লেখক আছে লেখকৰ ওচৰলৈ যাম পুনে পুনে তেখেতৰ নাম হৈছে ৰূপম দত্ত ৰূপম দত্তই লিখি উলিয়াইছে এখন কিতাপ যিখন কিতাপৰ জৰিয়তে তেওঁ ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে তেখেত মোৰ হৈতে আছে তেখেতৰ হৈতে কথা পাতিম কি ক'ব এই মুহূৰ্তত ড্ৰাইভাৰৰ পৰা আপোনাৰ যি লেখকলৈ যি যাত্ৰা সেই যাত্ৰা কেনেদৰে আৰম্ভ হ'ল আৰু আপোনাৰ পৰিচয়টো জনাব নেকি মই ৰূপম দত্ত মোৰ ঘৰ তিনিচুকীয়া বৰদলৈ নগৰত এতিয়া মোৰ ৰেষ্টুৰেণ্ট আছে তিনিচুকীয়াত মানিমুনি প্লাছ বুলি চ' যেতিয়া মই মোৰ পঢ়া শুনা শেষ কৰিলোঁ তাৰপিছত মই তিনিচুকীয়া গ'লোঁ মোৰ বিয়া হ'ল অভিয়াছলি তাৰপিছত কি কৰিম কি নকৰিমগৈ মই কিবাকিবি কাম কৰি মেলি লাষ্টত সৰু গাড়ী চলালোঁ সৰু গাড়ী বা ট্ৰাক চলালোঁ ট্ৰাকৰ পৰা গৈ পেলাই কালক্ৰমত নাইট চুপাৰ পালোঁগৈ মই 15 বছৰ 14-15 বছৰ নাইট চুপাৰ চলালোঁ তো নাইট চুপাৰ চলাই মিঠা কেহা তিতা চব পালোঁ মিঠা বেছি তো তাত মই দেখিলোঁ ড্ৰাইভাৰবোৰৰ বহুত প্ৰব্লেম আছে মানে এটা কথা আপোনাক মই খোলাকৈ কওঁ ড্ৰাইভাৰবোৰৰ প্ৰব্লেমটো আটাইতকৈ সৰু মানে আটাইতকৈ মেজৰ প্ৰব্লেমটো হ'ল কোনোবা এখন গাড়ীত থকা এজন ড্ৰাইভাৰ এক্সিডেণ্টত ঢুকাই গ'ল না তেওঁ কিবা ইঞ্চুৰেঞ্চ থাকে নে তেওঁ কিবা কিবা থাকে মালিকৰ ঘৰৰ পৰা 10-20 হাজাৰ টকা ৱাইফক দিব সকামখন পাতা তাৰ পিছৰখিনিৰ কাৰণে বৰ অন্ধকাৰ হৈ যায় এই বস্তুবোৰৰ ওপৰত মোৰ চকু পৰিছিলে তো আৰু তাৰোপৰি আমি বাই হাৰ্ট কাম কৰোঁ অন্তৰৰ ভিতৰৰ পৰা আমি কাম কৰোঁ আমাৰ যিখিনি কাম থাকে পেছেঞ্জাৰ উঠাম উঠাই 500-600-700 কিলোমিটাৰ আমি লৈ আহোঁ গোটেই ৰাতি আৰু সাধাৰণতে ৰাতি 2-2:30 বজাৰ পিছত মানুহৰ যিকোনো মানুহৰ টোপনিটো বেছিয়ে হয় তো আমি সেইবোৰ চব ছিঙি ভাঙি পেলাওঁ এৰি দিওঁ ইয়াত চব মানুহে জনা উচিত আমাৰ এজনী ৱাইফ থাকে বা পেৱসী থাকে আমাৰ ল'ৰা ছোৱালী থাকে আমাৰ মা থাকে চবেই বিচাৰে ৰাতি ডাইনিং টেবুলত আমি একেলগে ভাত খাওঁ একেলগে থাকোঁ কিন্তু এদিনো ৰাতি আমি ঘৰত থাকিব নাপাওঁ প্ৰত্যেক ৰাতি আমি বাছতে কটাওঁ তাৰপিছতো মানুহ নমাৰ সময়ত দুই এটা কথা এনেকুৱা ধৰণে কৈ থৈ যায় যিটো অন্তৰ ভেদি যায় ভাল নালাগে তেনেকৈ মই প্ৰথম মোৰ সাক্ষাৎকাৰটো কৈছিলোঁ আমি ইমান মানুহৰ পৰা পইচা টকা নিবিচাৰোঁ আমাক থেংকছ এটা লাগে এটা থেংকছ আপুনি মোক দিলে আপোনাৰ কি যায় এই বস্তুটো মই মোৰ যিকেইজন মানে ৰেগুলাৰ কাষ্টমাৰ আছিলে মোক লগত কেবিনত আহে মোৰ লগত আমি একেলগে ভাত খাওঁ সিহঁতক কওঁ মোক নালাগে কিন্তু বেলেগ ড্ৰাইভাৰৰ পৰা থেংক ইউ দিব দেই দাদা সিহঁতে দিয়ে সেই ট্ৰেইনটো আহিছে আৰু এতিয়াৰ পৰা মই দেখিছোঁ আমাৰ লাইফ অফ এ ড্ৰাইভাৰ মোৰ যিখন কিতাপ মই লিখিলোঁ তাত এইবোৰ কথাই লিখা আছে এইখন পঢ়ি আজিকালি মানুহবোৰে দিবলৈ লৈছে সেইটো কাৰণে মজা বঢ়িয়া লাগিছে আপুনি কিমান বছৰ গাড়ী চলাইছিল আৰু গাড়ী চলোৱাৰ আগতে আপোনাৰ শিক্ষাগত অৰ্হতা কি আছিল কেনেকৈ আপুনি জীৱনটো আৰম্ভ কৰিছিল অলপমান যদি দৰ্শকক জনায় এনেকুৱা শিক্ষাগত অৰ্হতা নাই মোৰ একো কাৰণ অৰ্হতা মানুহৰ তেতিয়াহে যেতিয়া মানুহে কিবা এটা মাইলষ্টোন পাৰ কৰে মই ডিগ্ৰী পাৰ্ট ওৱান পাছ কৰিলোঁ এৰি দিলোঁ ইঞ্জিনিয়াৰিং ইনষ্টিটিউটত নাম লগালোঁ 5th ছেম পাছ কৰিলোঁ 6th ছেম নিদিলোঁ এৰি দিলোঁ চ' সেইটো অৰ্হতানো ক'ত হ'ল পঢ়িলোঁ অকণমান শিকিলোঁ যে এই ইলেক্ট্ৰিকেল ডিপাৰ্টমেণ্টত এইবোৰ শিকায় কমাৰ্চত এইবোৰ শিকায় সেয়াই মোৰ পঢ়া শুনা আৰু মেট্ৰিকটো পাছ কৰিলোঁ তাৰপিছতে এইবোৰ কৰিলোঁ ইমানে কিমান বছৰ গাড়ী চলাইছিল আৰু গাড়ী চলাওঁতে কি কি অভিজ্ঞতা আপুনি এই কিতাপখনত লাইফ অফ এ ড্ৰাইভাৰ কেবিনৰ সিপাৰে এই কিতাপখনত কি কি কথা সন্নিৱিষ্ট কৰিছে বিশেষকৈ বিশেষকৈ ইয়াত আছে নাইট চুপাৰ পুংখানুপুংখভাৱে নাইট চুপাৰৰ গোটেই যাত্ৰাৰ কথা আছে গাড়ী বেমাৰৰ কথা আছে এক্সিডেণ্টৰ কথা আছে তাত 3-4টা নাৰী কেৰেক্টাৰ আছে তাত বিৰাট মজাৰ দুটা ফ্ৰেণ্ডশ্বিপ আছে সেইকেইটা আপুনি যদি পঢ়ে আপোনাৰ দিল খুচ হৈ যাব আৰু এই প্ৰেম কাহিনী এটা আছে বহুত ধুনীয়া প্ৰেম হ'ব পাৰে তেনেকৈ মোক বিচাৰি আহে কোনোবাই মই পাওঁ য'ত আমি আছাম ইঞ্জিনিয়াৰিং ইনষ্টিটিউটত আছিলোঁ মইতো অলপ দাদা টাইপ আছিলোঁ মই ৰেগিং কৰিছিলোঁ তো এজনী ছোৱালী সদায় ৰেগিঙৰ পৰা বাচি যায় মোৰ হাতত সেই ছোৱালীজনী এবাৰ আমাৰ ইনষ্টিটিউটৰ কিবা এটা জুনিয়ৰবোৰৰ আপোনাৰ হেৰিত গৈছিলে পিকনিকত যাওঁতে গাড়ী এক্সিডেণ্ট হৈ পেলাই বিৰাট ছিৰিয়াছ কণ্ডিশ্যন একদম চব হৈ হাল্লা গুৱাহাটী মেডিকেল কলেজত তাৰপিছত আমি হোষ্টেলত আছিলোঁ কোনোবাই খবৰ দিলে যে আমাৰ ল'ৰা ছোৱালী এনেকুৱা হৈছে তেতিয়া তাত ব্লাড দিব লাগে মোৰ পজিটিভ আছিলে মই নাচালোঁ একেলগে দুটা মানুহক দিলোঁ মানে মোৰ ব্লাড একেলগে সাধাৰণতে দুটা মানুহক দিব নালাগে তাৰে এজনী সেই অংকিতা আছিলে
তাই মোক থেংকস দিবলৈ বিচাৰিছিলে কিন্তু মই অলপ গুণ্ডা চুণ্ডা নিচিনা থাকোঁ একদম দাদাগিৰি আৰু মোৰ তাই ভয়ো কৰে যাকে তাকে ৰেগিং কৰোঁ ছোৱালীবোৰক থিয় কৰাই দিওঁ বেঞ্চৰ ওপৰত গান গাবলৈ লগাওঁ তেনেকৈ তাই মোৰ মাজত কমিউনিকেশ্যনটো নহ'লে তাৰপিছত তাই যেতিয়া মোক তাই দিব আহিলে তেতিয়া আমি ফিফ্থ লাষ্ট চেমো আছিলোঁ মই ওলাই গুচি আহিলোঁ হোষ্টেলৰ পৰা তো তাই মোক বিচাৰি নাপালে তাৰপিছত তাইও 3 বছৰ পাৰ হৈ গ'ল তাৰপিছত তাই আকৌ গুৱাহাটী যেতিয়া আহে তাই খবৰ লগালে মোৰ বিষয়ে তাই মোৰ কথাবোৰ চাগে মনত পৰিছিলে খবৰ লগাই তাই মোক খবৰ ক'তো পোৱা নাই মোক জানে চবেই মোৰ ঘৰ তিনিচুকীয়াত বুলি জানে কিন্তু কি কৰোঁ কাৰেণ্ট ষ্টেটাছটো কোনেও নাজানে তাত মোৰ 6 মাইলত পল্লৱী বুলি লগৰ এজনী আছে খাছ পাৰ্টনাৰ তাই মোক এই খবৰ লগালে কোনোবাই ক'লে যে পল্লৱীয়ে গম পাব তাৰ কথা আৰু বেলেগ কোনেও নাজানে গ'ল তেতিয়া তাই ক'লে সি নাইট চুপাৰ চলাই আছে তাই বিচাৰি বিচাৰি আহি পেলাই নাইট চুপাৰত উঠিলে উঠি আহিলে আহি পেলাই মোৰ হেণ্ডিমেনক সুধিলে যে মা ড্ৰাইভাৰ যাম ৰূপ হয়নে হেণ্ডিমেনে ক'লে হয় বোলে ঘৰ তিনিচুকীয়াত হয়নে বোলে হয় বোলে আমাৰ ইয়াত পঢ়িছিলেনে সি ক'লে হয় বা ঠিক আছে ৰাতি ভাত খাবলৈ যাওঁতে হেণ্ডিমেনে কৈছে দাদা ছোৱালী এজনী আহিছে আপোনাৰ কথা সুধিছে তেনেকৈ মানে আমি ৰাতি ক'লে ভাল লাগে দিয়কচোন কোনোবা ছোৱালীয়ে সুধিছে কেলিবা সুধিছে কি কথা মই বোলো কি ক'লে তোক বোলে একো কোৱা নাই আপোনালোকৰ কথা পাতিম কৈছে মই ক'লো মাতি দে বোলে নহয় নহয় ডিব্ৰুগড়ত মাতিছোঁ চাহ খাবলৈ আমি মানে কেবিনত ডিব্ৰুগড়ত মানুহ নমাওঁ কেবিনলৈ চাহ আনে আমি মই চলাই চলাই খাই থাকোঁ চাহ বৰ মজা লাগে ৰাতিপুৱা টাইমটো তেতিয়া আমাৰ ৰাতিপুৱা চাৰে চাৰিটা এইটো আমাৰ তাই আহিলে কেবিনত বহিলে মোক সুধিলে আপুনি ৰূপদা নেকি আৰু তাতে প্ৰেম ষ্টাৰ্ট আমাৰ তাতে তাই এক্সিডেণ্ট হৈ মৰি যাব লৈছিলে টিভিত কৰিলে মৰিলে বুলি মই ইয়াত আই এছ বি টিত বেহুচে হৈ গৈছিলোঁ সেইবোৰে কাহিনী আছে পঢ়ি ভাল পাব আপুনি কিতাপখনৰ বিষয়ে আমি গম পালোঁ আপোনাৰ বিষয়ে আৰু অলপ যদি কয় দৰ্শকক আপুনি আৰু নতুন কি কিতাপ লিখিবলৈ লৈছে এইখন কিতাপ লাইফ অফ এ ড্ৰাইভাৰ কেবিনৰ ইপাৰে এইখনেই কিতাপ যিখন কিতাপ এইগৰাকী ব্যক্তিয়ে লিখি উলিয়াইছে ৰূপম দত্ত তেখেতে এখন খুব সুন্দৰ কিতাপ লিখি উলিয়াইছে এয়া ৰূপম দত্তৰ লাইফ অফ এ ড্ৰাইভাৰ কেবিনৰ ইপাৰে ব্যক্তিজন এইগৰাকী ব্যক্তিয়ে আৰু ব্যক্তিগৰাকীৰ এইখন কিতাপে ইতিমধ্যে ছ'চিয়েল মিডিয়াত বহু চৰ্চিত হৈ পৰিছে বুলি আমি গম পাইছোঁ হয় মোলৈ হাজাৰ হাজাৰ ফোন হাজাৰ হাজাৰ মেছেজ হোৱাটছএপত মই মানুহক ৰিপ্লাই দি মই ভাগৰি গৈছোঁ আৰু ইয়াত এইটো নহয় যে কিছুমানক বহুতো মই দিব পৰা নাই পাৰ্চনেলি মেছেজ তাৰ অৰ্থ এইটো নহয় যে মই কাৰোবাক অৱহেলা কৰিছোঁ মই ফেচবুকত পোষ্ট এটাও দিছিলোঁ আপোনাৰ ইমান মানে এইবোৰ আচলতে মোক যিবোৰে ফোন কৰিছে বা মেছেজ কৰিছে মই কোনোবাই ভাবিব পাৰে মই ব'ৰ হৈছোঁ বা মই ফেড আপ হৈছোঁ তেনেকুৱা কথা নহয় সেইটোতো মোৰ ভাগ্য কোনেনো কাক কৰে চব মৰম মই বুজি পাইছোঁ এইখিনি কিন্তু মই এইফালে কিতাপৰ লগত জড়িত হৈ আছে এইফালে গ্ৰন্থমেলা আহিছে আকৌ কিতাপৰ প্ৰিণ্টিং প্ৰেছ এইবোৰৰ লগতো জড়িত হৈ আছোঁ সেইকাৰণে প্ৰতিটো মুহূৰ্তত প্ৰতিজন মানুহক মই উত্তৰ দিবলৈ মোৰ অলপ প্ৰব্লেম হৈছে আপোনাৰ থ্ৰুৱেদিয়ে মই কৈছোঁ কোনো যাতে দুখদায় নধৰে মই একদম ক্ষমা বিচাৰিছোঁ মই দিম কিন্তু কোনোবা এদিন মই চবকে ভালকৈ দিম আৰু নতুন কাহিনী এটা আনি আছোঁ এইখনতকৈ বেছি ভালকৈ আপুনি বৰ্তমান কি কৰিছে আপুনি এতিয়াও গাড়ী চলাই নৈশ বাছ এতিয়াও চলাই নি অঁ বাছ মই মাজে মাজে চলাওঁ পুৰণা মালিকবোৰে অলপ এৰিবলৈ টান পায় মাতে মাজে মাজে এতিয়া তনুজৰো 2খন বাছ আহি আছে এয়াৰবাছৰো 2খন বাছ আহি আছে আৰু 2খন একে লাইনতে চলিব ৰুইং গুৱাহাটী জানো এতিয়া কোনখনত যাওঁ মোকো দায়িত্ব নেৰিব চাগে মই ইয়াৰ পাছতে যাব লাগিব চাগে মেবি আৰু আকৌ আপুনি গাড়ী চলাব নৈশ বাছ চলাব আৰু নৈশ বাছ চলোৱাৰ লগে লগে দুমাহ বেছি নচলাওঁ 2-3 মাহ চলাম চলাই বেলেগ ড্ৰাইভাৰক উঠাম আৰু আহিম মানে আকৌ সেই যে আপুনি গাড়ী চলাব সেই গাড়ী চলোৱাৰ আকৌ সেই অভিজ্ঞতাই কথা লিখিব না না এই ছেকেণ্ড যিখন মোৰ উপন্যাস মই লিখিম সেইখনত গাড়ীৰ কথা অকণমানো নাহে মই ভাবিছোঁ সৰু গাড়ীৰ কথাও নিলিখোঁ বহুত লিখিলোঁ গাড়ীৰ কথা তাত থাকিব দেউতাক আৰু পুতেকৰ এটা ৰিলেশ্যন বাপেক আৰু পুতেকৰ অঁ ল'ৰাটোতো মই মোৰ ল'ৰাটোকে কল্পনা কৰিম বাপেকটো মই হ'ম অঁ মই আমাৰ নীল আৰু মোৰ মাজত এটা ৰিলেশ্যন ক্ৰিয়েট কৰিম অৱশ্যে তাৰ মোৰ মাজত তেনেকুৱাই এতিয়া সি মই বহুত ফ্ৰেণ্ডলি আমি একেলগে ক্ৰিকেটো খেলোঁ মেছেজ নীলক মই ভাবিছোঁ অলপ দুখো লাগে তাৰ মাকজনীক মানে অলপ বেয়ালৈ নিব লাগিব তো সেইকাৰণে মাকৰ নামটো মই ঠিক কৰিব পৰা নাই কাৰ নাম দিওঁ আৰু মেইনটো চৰিত্ৰটো মোৰ হ'ব আৰু ল'ৰাটো মোৰ ল'ৰাটো হ'ব তাত অলপ গাহৰি কথা আহিব তাৰপিছত মোৰ ৰেষ্টুৰেণ্টখনৰ কথাও অলপ আহিব আৰু এটা বৰ ডেঞ্জাৰ ব্যৱসায়ৰ লগত জড়িত ব্যৱসায়ৰ লগত জড়িতৰ লগতে আকৌ আপুনি 2 মাহ গাড়ী চলাব 2 মাহ মাত্ৰ 2 মাহ কিয় লৈছে এনেকুৱা কথা নহয় 2 মাহ বুলি কথা নহয় আৰু দাদাহঁতে ক'লে মানে কি হৈ যায় পাঞ্জাৱৰ পৰা গাড়ীখন আনিবলৈ যাম চাগে সেইটো জানিতো আৰু আনবিলিভেবল বা সেইটো জানি মজা একদম আপুনি পাঞ্জাৱৰ পৰা আহিলে গোটেই ৰাস্তাত আমি খোৱা বস্তু লৈ আহোঁ দেখি ৰাস্তাত ৰাতি পেট্ৰল ডিপুত ভৰাওঁ বনাই খাওঁ আহি থাকোঁ 5-4 দিন একদম অকল জাৰ্ণিতে থাকোঁ এইটো বেলেগ আল্টিমেট এটা ফিল এটা আহে সেইটো মই ভাবিছোঁ এইবাৰ লাইভ কৰিম
এই পাঞ্জাবৰ পৰা আহোঁতে এইবাৰ লাইভ কৰিম, ফেচবুক লাইভ কৰিম। আমাৰ মানুহখিনিয়ে খুব কৈ থাকে, ৰূপদা একদম গাড়ী চলোৱা চাওঁ চাওঁ, এইবাৰ দেখুৱাম সিহঁতক পূৰা আমি কেনেকৈ চলাওঁ। ড্ৰাইভাৰ হিচাপে কেনেকুৱা ধৰণৰ যাত্ৰী পাইছে, যি যাত্ৰী আপোনাক আজিও আচলতে হৃদয় চুই গৈছে, তেনেকুৱা কোনো যাত্ৰী পাইছিল নেকি, এনেকুৱা কিবা কথা আপুনি ইয়াত লিখিছে? তেনেকুৱা কথা লিখা আছে। এবাৰ ইণ্টাৰেষ্টিং কেছ, মই ৰাতি 2:30 বজাত চলাই আছোঁ দেই গাড়ী। মই কেবিনত মানে ইঞ্জিনৰ ওপৰত বহি চাদা চিগাৰেট কিবা কিবি বনাই আছেহি, তো গান বাজি আছিলে পেণ্ডেলত, তাক ক'লো ভাল গান লগা আৰু বোৰ লাগিছে একে উপাকে কিমান লগাই, সি ব্ৰাইন এডামছৰ গান লগাই দিলে ধুনীয়াকৈ, লুকিং টু মাই আইজ যিটো গান আছিলে। একচুৱেলি মই ইংলিছ গান ইমানো নুশুনো, দুই এটা শুনো ভাল লাগে, সেইখিনি তাত গোটেইখিনি গান আছিলে, সেইখিনি বাজি আছে ধুনীয়াকৈ। আমি বুম বাম চাউণ্ড কৰি থাকে পূৰা, আমি অফাৰ চফাৰ লগাই থৈছোঁ আমাৰ কেবিনত, আহিলে নক কৰিলে কেবিনৰ দুৱাৰত ভিতৰৰ পৰা কোনোবাই, মনে খুলি দিলে, মই চাউণ্ডটো কমাই দিলোঁ, আহিলে দুটা একদম ধুনীয়া ল'ৰা, আহিলে দাদা বহিব পাৰিনি, বোলো বহা, সেই মনে ক'লে বহক বহক, এনেকৈ ক'লে আমাৰ কেবিনত, মানে আমি মানুহ আমাৰ লগত আহিলে খুব ভাল পাওঁ, আহক আহক বহক একদম, মনে কৰিলে তাক ক'লে চিগাৰেট খাব পাৰিম নেকি, মই ক'লো অঁ বিন্দাছ কোৱা আকৌ কি সুধিব লাগে, খালে সিহঁতি একদম দীঘল দীঘল চিগাৰেট আনিছে, দুটা সিহঁতি জ্বলালে এটা মোক দিলে, মই থেংকছ থেংকছ ক'লোঁ আৰু গৈ আছোঁ। দাদা আপোনাক কথা এটা কওঁ, সি আহি লাহেকৈ ইঞ্জিনৰ ওপৰত বহিলেহি মোৰ ওচৰত, মই বোলো কোৱা, মই আহি আছোঁ, আমি একচুৱেলি আহি আছোঁ দেলহি পাই, মেবি সিহঁতি দেলহিত ভাল কিবা চাকৰি কৰে বা পঢ়ি আছে, ল'ৰা একদম বৰ ভাল ল'ৰা, আমি দেলহিৰ পৰা আহি আছোঁ, আহি পেলাই দাদা ফ্লাইটত ইয়াত নামিলোঁ, নামি পেলাই আমি টিকেট ইয়াত আপোনাৰ বাছত কৰিলোঁ, এতিয়া ৰাতি 2:30 বাজিছে, বিশ্বাসো কৰা নাছিলোঁ যে অসমৰ কোনোবা এটুকুৰা জেগাত ৰাতি ব্ৰাইন এডামছৰ গান ড্ৰাইভাৰে শুনি যাব, যদি আপুনি আমাক শুনালেহেঁতেন মই ইমান ফিল নকৰিলোঁহেঁতেন, আপুনি শুনি গৈছে, সেইকাৰণে চাবলৈ আহিলোঁ, ড্ৰাইভাৰটোনো কোন, এনেকুৱা কথাবোৰ মনত থাকি, কেতিয়াবা কিছুমান যাত্ৰী আহে মদ চদ খাই মেলি আহি পেলাই আমাকো উৎপাত কৰি দিন, মোক লখিমপুৰ হেৰি শদিয়া ল'ৰা এটাই খুন্দিয়াই একগোচা মাৰি দিলে মোক, সিয়ে এঘণ্টা দেৰিকৈ আহিলে, মই বাছখন নৰখোৱাৰ কাৰণে সি মোৰ ওপৰতে গৰম, মই বাৰু বেলতলা বজাৰত কেনেকৈ বাছখন ৰখাই থওঁ কওকচোন, সি অভিজ্ঞতাও আছে, এই অজস্ৰ প্ৰত্যেক দিনাই আমাৰ তিক্ত অভিজ্ঞতা। ড্ৰাইভাৰসকলক এই যাত্ৰীসকলে জ্যেষ্ঠ বুলি বা তেওঁলোকে সন্মান নকৰে নেকি, ক'ৰবাত তেওঁলোকে সন্মান কৰিবলৈ পাহৰি যায় নেকি ড্ৰাইভাৰ বুলি? না না, সকলো ক্ষেত্ৰত নহয়, আপোনাৰ ইয়াত আকৌ ড্ৰাইভাৰৰ ভুল নথকা নহয়, আছে নহয় কিছুমান পঢ়া শুনা নথকা মানুহ ডাইৰেক্ট আহি ড্ৰাইভাৰ হৈ হেণ্ডিমেন কৰি, সিহঁতৰ অসভ্যামীবোৰৰ কাৰণে আমিবোৰে চাফাৰ কৰিব লাগে। আপুনিও মন কৰিছে, আপুনিওতো বজাৰত ঘূৰি ফুৰিছে, কিছুমান ড্ৰাইভাৰ চাউনি আপুনি বুজি পায়, কিছুমান হেণ্ডিমেনৰ চাউনি আপুনি বুজি পায়, ঠিক একে ড্ৰাইভাৰ মই মোৰ চাউনিও আপুনি দেখি আছে, তো ইয়াতো বহুত কিছুমান কথা আহে, চ' অকণ শিক্ষাগত অৰ্হতাও লাগে ড্ৰাইভাৰ হ'ব কাৰণে, পটককৈ ড্ৰাইভাৰ গাড়ী এৰি দিব নালাগে। আৰু যেতিয়া আপুনি নৈশ বাছ চলাই গৈ থাকে, সেই সময়ত আচলতে আপোনাৰ হাতত বহুকেইজন যাত্ৰীৰ জীৱন আপোনাৰ হাততে থাকে, সেই সময়ত যিহেতু ৰাতিৰ কথা আপোনাৰ টোপনিও আহিব পাৰে, এটা গধুৰ যি বোজা, সেই গধুৰ বোজাটোক লৈ আপুনি কেনেকৈ গোটেই বাটটো গাড়ী চলাই আহে, আপোনাৰ কি ভাবি আহে আৰু টোপনি নধৰে নেকি সেই সময়ত? এইবোৰ আচলতে প্ৰেক্টিছৰ কথা, এতিয়া অকল ড্ৰাইভাৰ বুলিয়েই নহয়, আৰ্মি কেম্পবোৰত আমি ৰাতিটো পহৰা নিদিয়ে জানো, তেওঁতো শুই নাথাকে, তো এইবোৰ একচুৱেলি প্ৰেক্টিছৰ কথা, আমি এতিয়া ৰাতি নুশুওঁ দিনতো শুওঁ, বা আমি এটা টাইমলৈকে চলাওঁ, ধৰক ইয়াৰ পৰা মই জখলাবন্ধালৈকে চলালোঁ, জখলাবন্ধাৰ পৰা মই শুই দিওঁ, ইজন ড্ৰাইভাৰে চলায়, ভাত চাত খাই উঠি উঠি শুই দিওঁ, আকৌ শিৱসাগৰ বাইপাছত সিজন শুৱে মই চলাওঁ। ক'ৰ পৰা ক'ৰলৈকে চলাইছিলে আপুনি? মই লাষ্টখন চলাই আছিলোঁ তিনিচুকীয়া ৰয়িং, অ' চৰি গুৱাহাটী ৰয়িং, তো ইয়াৰ পৰা মই জখলাবন্ধালৈকে মই চলাওঁ, জখলাবন্ধাৰ পৰা শিৱসাগৰলৈকে সিজনে চলায়, আকৌ শিৱসাগৰৰ পৰা তিনিচুকীয়ালৈকে মই চলাওঁ, তাৰপিছত আকৌ শিৱসাগৰৰ পৰা ৰয়িঙলৈকে তেওঁ লৈ যায়, আহোঁতে তেওঁ ডিব্ৰুগড়লৈকে আহে, মই ডিব্ৰুগড়ৰ পৰা একেবাৰে আপোনাৰ জখলাবন্ধা আহি যাওঁ, তাত জখলাবন্ধাত শুই দিওঁ, বাকীখিনি তেওঁ একদম ISBT পাৰ্কিঙলৈকে তেওঁ চলায়, তেনেকৈ মিলাই লোৱা হয়, একচুৱেলি কোনে কিমান দূৰ চলাব হিচাপ কৰি থোৱা নাযায়, চব গাড়ী ষ্টাফৰ ওপৰত ডিপেণ্ড কৰি, মই কিমান চলাম তই কিমান চলাবি সেইটো নহয়, যি য'ত এডজাষ্ট হয় আৰু। এতিয়া মই ফাৰ্ষ্ট টাইম চলালে কি হয়, আমি ধান্দা কৰিব লাগে, ধান্দা মানে কি, গাড়ী খালী আছে ফুল কৰিব লাগে, সেইটো ছেকেণ্ড ড্ৰাইভাৰে নাজানে, সেইখিনি কাম কৰিব লাগে, মই কোনখন গাড়ী আগত সোমাব লাগে, কোনখন গাড়ী পিছত গ'লে মই মানুহ পাম, সেইবোৰ অলপ টেকনিকেলি কিছুমান আমাৰ ড্ৰাইভাৰৰ কথা আছে, সেইবোৰ মিলাব লাগে, সেইটো ফাৰ্ষ্ট ড্ৰাইভাৰবোৰ কৰে, সেইকাৰণে ফাৰ্ষ্ট ড্ৰাইভাৰে সাধাৰণতে ফাৰ্ষ্ট টাইম চলায়, ছেকেণ্ড ড্ৰাইভাৰৰ কাম হ'ল আমি ফাৰ্ষ্ট টাইম চলাবৰ কাৰণে আমি দবাব লাগে, খেদা খেদি কৰিব লাগে, এইখনৰ আগত সেইখনৰ পিছত তেল বেছি খাই যায়, সেইটো মেইনটেইন কৰিবৰ কাৰণে ছেকেণ্ড ড্ৰাইভাৰ থাকে, তেওঁ গোটেই ৰাতিটো একদম মিহিকৈ চলাই পেলাই আপোনাৰ মাইলেজটো আনি দিয়ে, এই তেনেকৈ চলি থাকে আৰু। ড্ৰাইভাৰৰ যি আপোনালোকৰ কথোপকথন চলে তাৰ মাজতে এই সাহিত্যৰ যি আপুনি এইখন কিতাপ লিখি উলিয়াইছে, তাৰতো সাহিত্যৰ বহু বাক্য লিখিব লগা হৈছে, লালিত্য লগাই লিখিব লগা হৈছে, সেইবোৰ কেনেকৈ পাইছে? আপুনি কিতাপ অধ্যয়ন কৰিছিল, গাড়ীত যাওঁতে সাহিত্য চৰ্চা কৰিছিল, কেনেদৰে আপুনি এইখন কিতাপ লিখাৰ চিন্তা চৰ্চা কেনেকৈ কৰিছিল? চিন্তা চৰ্চাটো আচলতে সেইটো মই পিছত ক'ম, প্ৰথম হ'ল
মই সৰুৰে পৰা এটা কথা শুনি আছোঁ, ডাঙৰ ডাঙৰ বিজ্ঞ সাহিত্যিক ডাঙৰ ডাঙৰ বুদ্ধিজীৱীসকলে কয় যে কিতাপ লিখিবৰ কাৰণে কিতাপ অধ্যয়ন কৰাটো খুব জৰুৰী। তাত মই 100% একমত নহয়। কিতাপ অধ্যয়ন জৰুৰী হয় নিজৰ জ্ঞানৰ কাৰণে, কিন্তু আপুনি কি লিখিব সেইটো আপুনি সৰুৰে পৰা আপুনি অসমীয়া মিডিয়ামত যদি পঢ়িছে, আপুনি অসমীয়াত লিখি আহিছে। মই ইয়াত অকল মোৰ মনৰ ভাৱটো প্ৰকাশ কৰিছোঁ। এই গোটেই কিতাপখন মোৰ অন্তৰৰ শব্দ হয়। এইখন অকল কাহিনী বা কিতাপ নহয় বুলি মই উল্লেখ ইয়াতেই লিখিছোঁ। ইয়াত মোৰ অন্তৰৰ পৰা প্ৰতিটো শব্দ ওলাই আহিছে। সেইকাৰণে এই কিতাপখন মানুহে বেয়া পাব নোৱাৰে। বেয়া পাব চাগে দুই এজনে, কিন্তু যি আৱেগিক মানুহ সি বেয়া পাব নোৱাৰে। আপুনি যিখনো এখন পেজ পাওক ভাল লাগিব, মই সেইটো জানো। কিতাপখনৰ আটাইতকৈ ভাল লগা বাক্যটো, ভাল লগা কাহিনীটো, ভাল লগা শব্দ কি আছে আপোনাৰ? আপোনাৰ যিহেতু আপুনিয়ে লিখিছে সকলোৱে ভাল লাগিব, তাৰ মাজতে যদি একেবাৰে আপোনাৰ অন্তৰৰ কোনকেইটা বাক্য, কোনকেইটা শব্দ? মই কিতাপখনৰ এটা বাক্য মোৰ বেছি ভাল লাগিছে ক'ব নোৱাৰোঁ। মোৰ গোটেই কিতাপখন মই এতিয়াও পঢ়িলে এতিয়াও ভাল লাগে। মই একচুৱেলি কিতাপখন কালিহে শেষ কৰিছোঁ পঢ়ি। এইখন মই ফেচবুকত ইমানটো দিলোঁ যেতিয়া মই দিয়া নাই। অ' ইণ্টাৰেষ্টিং, মই আপোনাক কওঁ। এদিন এজনী ছোৱালী ফেচবুকৰ মোৰ খাছ ফ্ৰেণ্ড, তাই কি কৰিলে, এটা কিউট মোলৈ হোৱাটছএপত দিলে, ৰূপম দা এইটো তুমি চোৱাচোন কেনেকুৱা লাগিছে, এনেকৈ দিলে। মই চালোঁ, পঢ়িলোঁ, পঢ়ি কৈছোঁ ৱাও বোলো, মজা লিখিছে দেই, বোলে তুমিয়ে লিখি গৈছিলা। মই বাই হাৰ্ট মই নাজানো সেইটো মই লিখা বোলো। তাই সেইটো মই মানে ধৰিব পাৰোঁ নে সেইটো জানিবৰ কাৰণে তাই স্ক্ৰীণশ্বট এটা মাৰি মোলৈ পঠিয়ালে। এইখিনি লাইনকেইটা চোৱাচোন কি ধুনীয়া লিখিছে, কৈছোঁ অঁ মজা বোলো, ইমান ধুনীয়া লিখিছে, কোনে লিখিছে, বোলে তুমি লিখিছিলা। সেই তেনেকুৱা আচলতে মই এইখন পঢ়া নাছিলোঁ, কালিহে পঢ়িছোঁ এইখন। কেইটা কপি এতিয়ালৈকে আপুনি ছপা কৰিলে, কিমান বিক্ৰী হ'ল, আপোনাৰ ব্যৱসায়িকভাৱে সফল হৈছে নাই এইখন কিতাপ? মই চাওক, মই মাৰ্কেটিঙৰ কাৰণে এইখন কিতাপ প্ৰথম কথা লিখা নাই। প্ৰথম কথা, মই এইখন কিতাপ এটকা পাম বুলি মই লিখা নাই, বা মই এইখন লাভালাভ হ'ব তেনেকৈ মই লিখা নাই। অঁ গোটেইখিনি কাম কৰিছে অনিল বৰুৱাই, মাৰ্কেটিঙৰ কামটো। তো মোৰ হাতত এই একপিয়ে আছে কিতাপ, আৰু মই জনামতে ফাৰ্ষ্ট এডিশ্যন শেষ। এতিয়া তেওঁ দৌৰি আছে একেলগে ছেকেণ্ড থাৰ্ড আৰু ফ'ৰ্থ এডিশ্যন একেলগে ছপা হৈ আছে। মেবি এতিয়া ছেকেণ্ড এডিশ্যনটো আহি সোমাবহি। মানে গুৱাহাটী গ্ৰন্থমেলাত পাব নাই? পাই যাব, এখন সব দোকানতে পাব, আহি আছে সব, প্ৰতিখন দোকানতে পাব, প্ৰতিখন দোকানতে এখন উপলব্ধ হ'ব। কেতিয়াৰ পৰা? এইখন কাইলৈ পৰা আপুনি একদম চিঅ'ৰ পাব। আজি এতিয়া আহি আছে, এতিয়া তেওঁ এতিয়া মই মানে কেলৈ কৈছোঁ ডিষ্ট্ৰিবিউচন কামটো মই নাজানো, তেওঁ দিছে কাক দিছে, কাক নাই দিয়া, ক'লৈ পঠিয়াইছে, কাক দিছে, ক'ত দিছে, সেইবোৰ তেওঁৰ লগত মই একো ডিছকাছ হোৱা নাই। কিন্তু তেওঁ মোক কোৱা মতে কাইলৈ ভিতৰত গোটেইবোৰ দোকানত উপলব্ধ হ'ব। সেইগৰাকী চালক, নৈশ চালক আচলতে, তেওঁ গাড়ী চলাইছিল 15 বছৰ একেৰাহে গাড়ী চলাই তেওঁ এইখন কিতাপ লিখি উলিয়াবলৈ সক্ষম হৈছে, আৰু গুৱাহাটীৰ গ্ৰন্থমেলাত এইখন উপলব্ধ। এইখন আপোনালোকে পঢ়ি ভাল পাব, গ্ৰন্থপ্ৰেমী ৰাইজক কওঁ, এইখন পঢ়ি ভাল পাব। আৰু যিগৰাকী ড্ৰাইভাৰে 15 বছৰ কাল গাড়ী চলালে, তেওঁৰ জীৱন কাহিনী অভিজ্ঞতা এই কিতাপতে সন্নিৱিষ্ট কৰিছে ৰূপম দত্তই, লাইফ অৱ এ ড্ৰাইভাৰ কেবিনৰ ইপাৰে। 24